भयंकर जनविस्फोरण राज्यर एकांश जिला गड़े 17 শতাংশৰ বিপৰীতে ধুবুৰীত জনবিস্ফোৰণ 24 শতাংশ বিধানসভাত ভয়ংকৰ তথ্য প্ৰকাশ চৰকাৰৰ জনসংখ্যা নীতি উত্থাপন কৰি অসম বিধানসভাৰ মজিয়াত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ জনবিস্ফোৰণ সন্দৰ্ভত কেতবোৰ ভয়ংকৰ তথ্য দাখিল কৰিলে সংখ্যালঘুৰ প্ৰগতি আৰু খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত কঠোৰ জনসংখ্যা নীতিৰ প্ৰয়োজনীয়তাৰ কথা কৈ মন্ত্ৰীজনে ক'লে যোৱা এটা দশকত ৰাজ্যত গড় জনবিস্ফোৰণ 17 শতাংশৰ বিপৰীতে কেতবোৰ জিলাত 24 শতাংশ পৰ্যন্ত হৈছেগৈ আমাৰ অসমত 10 বছৰত জনবসতি বাঢ়ে 17% পপুলেশ্যন 17 বুলি ক'লে এইটো গড় হিচাপ কিন্তু তাৰ পৰিৱৰ্তে ধুবুৰী নগাঁও মৰিগাঁও গোৱালপাৰা দৰং আৰু করিমগঞ্জ হাইলাকান্দি শিলচৰ এই জিলাবিলাকত জনবসত জনৰ ঘনত্ব বা পপুলেশ্যন গ্ৰোথ হয় নিয়ারলি 24% কেতবোৰ নিৰ্দিষ্ট এলেকাত ভয়ংকৰ জনবিস্ফোৰণৰ বাবে নিকটৱৰ্তী সমষ্টিসমূহত খিলঞ্জীয়া লোকে ৰাজনৈতিক নিয়ন্ত্ৰণ হেৰুৱাত উদ্বিগ্নতা প্ৰকাশ কৰে ৰাজ্য চৰকাৰে খিলঞ্জীয়া লোকে ৰাজনৈতিক অধিকাৰ হেৰুৱাইছে আজি লাহৰী ঘাটত জনবিস্ফোৰণ হোৱাৰ লগে লগে লাহৰী ঘাটৰ পৰা জনবিস্ফোৰণৰ প্ৰভাৱ হিচাপে জাগিৰোড সমষ্টি লাহে লাহে খিলঞ্জীয়া লোকৰ পৰা আঁতৰিব আৰম্ভ কৰিছে বৰপেটাত জনবিস্ফোৰণৰ কাৰণে বৰক্ষেত্ৰী সমষ্টিত আজি খিলঞ্জীয়া লোকে অস্তিত্বৰ সংকটত ভুগিছে আজি গোৱালপাৰা পূবত জনবিস্ফোৰণৰ কাৰণে দুধনৈ সমষ্টিত হেঁচা আহিছে মন্ত্ৰীজনৰ মতে বিগত 10 বছৰত উজনি অসমত জনবিস্ফোৰণ মাত্ৰ 8% ইয়াৰ বিপৰীতে ধুবুৰীত জনবিস্ফোৰণ 24% গোৱালপাৰাত 22% হাইলাকান্দিত জনবিস্ফোৰণ 21% হোৱাৰ বিপৰীতে করিমগঞ্জত 22% যাৰ বাবে সংখ্যালঘুৰ প্ৰগতি আৰু খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত প্ৰয়োজন হৈছে কঠোৰ জনসংখ্যা নীতি সামাজিক অৰ্থনৈতিক প্ৰগতি সংখ্যালঘু লোকৰ আমাৰ খিলঞ্জীয়া লোকৰ অস্তিত্ব এই দুইটা সন্তুলন কৰি জনসংখ্যাৰ নীতি এখন আজি আমি হাউচত আনিছোঁ জনবিস্ফোৰণ ৰুধিবলৈ এই নীতিত বহুমুখী ব্যৱস্থাৰ পোষকতা কৰিছে চৰকাৰে এটা এংগল দি নহয় বহুমুখী এটা এটেক হ'ব লাগিব মাল্টিপুল এটেক হ'ব লাগিব সেইকাৰণে এই পলিচিখনত যদি চাই তাত শিক্ষাৰ পৰা আত্মসহায়ক গোটৰলৈকে পাঠ্যপুথিত পাঠ সন্নিৱিষ্ট কৰাৰ পৰা কণ্ট্ৰাচেপ্টিকলৈকে আৰু আদৰ্শ কৰ্মচাৰীলৈকে ব্যুৰো ৰিপৰ্ট DY 365